আজি এই অনুষ্ঠানত আমাৰ মাজত উপস্থিত থকা অসম চৰকাৰৰ সন্মানীয় শিক্ষামন্ত্ৰী ৰনুজ পেগুডাঙৰীয়া, আমাৰ মাজত উপস্থিত মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া, অতুল বৰা ডাঙৰীয়া, পৰিমল শুক্লবৈদ্য ডাঙৰীয়া, চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া, সঞ্জয় কিষাণ ডাঙৰীয়া, যোগেন মহান ডাঙৰীয়া, অজন্তা নেওগ ডাঙৰীয়ানী, পীযুষ হাজৰিকা ডাঙৰীয়া, নন্দিতা গাৰ্লোচা ডাঙৰীয়া, জয়ন্তমল্ল বৰুৱা ডাঙৰীয়া, কাৰ্বি আলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং ডাঙৰীয়া, শিক্ষা বিভাগৰ সন্মানীয় উপদেষ্টা প্ৰফেচাৰ ননীগোপাল মহন্ত ডাঙৰীয়া, বিদ্যালয় শিক্ষা বিভাগৰ সচিব ডক্টৰ বিজয়া চৌধুৰী ডাঙৰীয়ানী, সমগ্ৰ শিক্ষা অভিযানৰ অভিযান সঞ্চালক ওম প্ৰকাশ ডাঙৰীয়া, অসমৰ বিভিন্ন স্থানৰ পৰা অহা শিক্ষা বিভাগৰ বিষয়া কৰ্মচাৰীসকল, আৰু বিগত গুণোৎসৱত এ প্লাছ গ্ৰেড লাভ কৰা প্ৰধান শিক্ষক শিক্ষয়িত্ৰীসকল, উপস্থিত সুধীবৃন্দ, পোনপ্ৰথমে মই আজি অসমৰ সমগ্ৰ খ্ৰীষ্টধৰ্মী লোকলৈ পবিত্ৰ বৰদিনৰ শুভেচ্ছা জনাইছোঁ, আৰু মই আশা কৰোঁ যে বৰদিনৰ উৎসৱ পালনে আমাৰ মাজত থকা শান্তি সম্প্ৰীতি আৰু সমন্বয়ৰ বীজ আৰু অধিক শক্তিশালী কৰিব। আজিৰ দিনটো ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ উপজা দিন। এই দিনটোত মই পুনৰ এবাৰ কৃতজ্ঞ অসমবাসী ৰাইজৰ হৈ প্ৰয়াত প্ৰধানমন্ত্ৰী ডাঙৰীয়াক শ্ৰদ্ধা জনাইছোঁ। আজিৰ এই বঁটা প্ৰদান অনুষ্ঠান আমি আজিৰ দিনটোতে এইবাবেই নিশ্চিত কৰিছিলোঁ যে আজি সমগ্ৰ ভাৰতবৰ্ষতে সুশাসন দিৱস পালন কৰা হৈছে। গুড গভৰ্ণেন্স বা সুশাসন যিকোনো শাসন ব্যৱস্থাৰে মূল মন্ত্ৰ। প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ সময়ছোৱাতে ভাৰতবৰ্ষত প্ৰথম প্ৰাথমিক শিক্ষাক সৰ্বগ্ৰাসী সৰ্বব্যাপী কৰাৰ উদ্দেশ্যে সৰ্বশিক্ষা অভিযানৰ আৰম্ভণি কৰা হৈছিল। তেখেতে বিচাৰিছিল যে আমাৰ দেশৰ প্ৰাথমিক শিক্ষা গুণগত হ'ব লাগে, প্ৰাথমিক শিক্ষাই সকলোকে সামৰি ল'ব লাগে, আৰু প্ৰাথমিক শিক্ষাৰ পৰ্যায়তে ছাত্ৰ ছাত্ৰীসকলৰ মাজত এটা সুদৃঢ় বিদ্যায়তনিক ভেটি নিৰ্মাণ হ'ব লাগে। সেইবাবে আজিৰ দিনটোতেই অসমত আমি পালন কৰা গুণোৎসৱৰ এ প্লাছ বা আমাৰ আটাইতকৈ সৰ্বোচ্চ গ্ৰেডিং লাভ কৰা বিদ্যালয়সমূহক বঁটা প্ৰদান কৰাটো এক সমীচীন আৰু যথেষ্ট তাৎপৰ্যপূৰ্ণ। অটল বিহাৰী বাজপেয়ী ডাঙৰীয়া যেতিয়া দেশত প্ৰধানমন্ত্ৰী আছিল, ৰাষ্ট্ৰীয় ৰাজমাৰ্গসমূহ চাৰিলেনযুক্ত কৰা, ইষ্ট টু ৱেষ্ট কৰিডৰৰ দৰে বিশাল ইনফ্ৰাষ্ট্ৰাকচাৰৰ সপোন দেখা আৰু ভাৰতৰ পাৰমাণৱিক পৰীক্ষাৰে ভাৰতক মহাশক্তিক পৰিণত কৰা এই সমগ্ৰ কাম তেখেতৰ প্ৰধানমন্ত্ৰীৰ কালচোৱাত সমাপন কৰা হৈছিল। উত্তৰ পূব মন্ত্ৰালয় যাক আমি দনিয়াৰ বুলি কওঁ, সেই মন্ত্ৰালয়ৰ নিৰ্মাণো প্ৰধানমন্ত্ৰী বাজপেয়ী ডাঙৰীয়াৰ দিনতে হৈছিল, আৰু ভাৰতবৰ্ষৰ বাজেটৰ 10% ধন উত্তৰ পূৰ্বৰ বাবে খৰচ কৰাৰ
যি এক যাউতিযুগীয়া কালজয়ী সিদ্ধান্ত আছিল, সেই সিদ্ধান্ত প্রধানমন্ত্রী অটল বিহারী বাজপেয়ী ডাঙরিয়ার দিনতেই লওয়া হয়েছিল। 1998 চনত নরনারায়ণ সেতুর মুক্তি করেছিল আর তেখেতর নেতৃত্বতেই 2003 চনত ঐতিহাসিক বড়ো চুক্তি সম্পন্ন করা হয়েছিল। তেখেতর প্রধানমন্ত্রীর কালচোয়াতে দীর্ঘদিনের অবহেলার অন্ত পেলায় লোকপ্রিয় গোপীনাথ বরদলৈ ডাঙরিয়াক ভারত রত্ন সন্মানেরে বিভূষিত করা হয়েছিল। এইগৰাকী দেশপ্রাণ নেতাক, এইগৰাকী সমাজ হিতৈষী রাজনৈতিক নেতাক আজি আমি এই পবিত্র দিনটোত আকৌ এবার মনত পেলাইছো আর কৃতজ্ঞ জাতির হয়ে তেখেতক শ্রদ্ধাঞ্জলি নিবেদন করছো। শ্রদ্ধার শিক্ষক শিক্ষয়িত্রী সকল, 2017 চনের পৰা আমি অসমত গুণোৎসব পালন করেছিল। কোভিডর বাবে মাজত কেইটামান বছর আমি গুণোৎসব পালন করিব পৰা নাছিল। গুণোৎসবর গোটেই মূল মন্ত্রটোৱে হল যে এটা সময় আছিল যত আমি পরীক্ষা পদ্ধতির জড়িয়ে ছাত্র ছাত্রীর গুণগত মান আমি নিরূপণ করেছিল। রাষ্ট্রীয় শিক্ষানীতি আহিল, শিক্ষার অধিকার হল, আমি বছরিকিয়া পরীক্ষার ব্যবস্থাটো লাহে লাহে নোহোৱা করল। তার জায়গাত আমি কন্টিনিউয়াস ইভালুয়েশন আর মনিটরিংয়ের ব্যবস্থা আমি আরম্ভ করেছিল। আজি আমার রাষ্ট্রীয় শিক্ষানীতির কিছু পরিবর্তন হয়েছে। দুটা তিনিটা শ্রেণীত আমি পরীক্ষা পতার ব্যবস্থাটো আকৌ আমি আরম্ভ করেছো। কিন্তু মূলত বিদ্যালয় শিক্ষা আরম্ভ করার পিছত আমি কেবা বছরও পরীক্ষা আমি নাপাতো, ছাত্র ছাত্রীর সঠিক মূল্যাঙ্কন সম্ভব নহয়। বিদ্যালয় সমূহের স্বাস্থ্য কেনেকুয়া অবস্থাত আছে তাক সরকারক প্রতিবেদন হিসাবে দিবলৈ আমাক সদায় স্কুল ইন্সপেকশন ব্যবস্থার প্রয়োজনীয়। 45,000 স্কুলক কোনো এজন ইন্সপেক্টর অফ স্কুলে এটা সময়তে পর্যবেক্ষণ করিব নোৱাৰে। পরীক্ষা গুণগত মান আর যেটো বিদ্যালয় পরিদর্শকর দৈনন্দিন দায়িত্ব, এই গোটেই দায়িত্ব সমূহক সামরি গুণোৎসবর ধারণা নির্মাণ করা হয়েছিল। মই মাঝে মাঝে আমার প্রাথমিক শিক্ষক সম্মিলনীর স্টেটমেন্ট পাও যে গুণোৎসব আমি বর্জন করিম। গুণোৎসব বর্জন কোনে করিব? যিসকলক আমি এক্সটার্নেল ইভালুয়েটর পঠাও, কারণ তেওঁলোকৰ সেইটো দায়িত্ব নহয়। দায়িত্ব নোহোৱা সত্ত্বেও মুখ্য সচিব বিদ্যালয়ত যায়, দায়িত্ব নোহোৱা সত্ত্বেও সরকারী অফিসারসকলে দূর দূরণির বিদ্যালয়লৈকে যায়, তিনিটা দিন তেওঁলোকে নিজৰ কাম কাজ বাদ দি আমাৰ লগত জড়িত হৈ থাকে। গতিকে মানুহে যেনেকে মাজে মাজে কয় যে আমি সেন্সাস নকৰো, ইলেকশন ডিউটি নকৰো, কোনোবা অফিসার বা কর্মচারিয়ে কব পারে যে আমি গুণোৎসবর ডিউটি নকরো। কিন্তু শিক্ষকর তো ইয়েই জীবন, রাতেপর গধূলিলকে সরকারে নাপাতিলেও আপনাদের গুণোৎসব পাতিব লাগিব, লড়া ছোৱালীর ইভালুয়েশন করব, লড়া ছোৱালীর মনিটরিং করব, লড়া ছোৱালীক পড়াব লাগিব, বাহিরের যা ইন্সপেক্টরজনক স্কুলের নথিপত্র আপনাদের দেখাব লাগিব, যাতে আমার গুণগত মানদণ্ড মেইনটেনেন্স হয়ে থাকে না। গুণোৎসব আমার দায়িত্ব, গুণোৎসব কোনোবা সরকারে জাপি দিয়া একটা ব্যবস্থা নহয়। গুণোৎসব আমি যেনেকে দরমহা যেটোর কারণে ল, আজি মই মুখ্যমন্ত্রী, কেবিনেট বৈঠকখন মই বয়কট করব নোৱাৰো মোৰ যদি কথা প্রধানমন্ত্রীয়ে নাপাতে, কারণ এইটো মোৰ দায়িত্ব। আজি রণোজ পেগু ডাঙরিয়ায় কব নোৱাৰে যে মই বিধানসভাত শিক্ষা বিভাগের উত্তর নিদিও, কারণ সেইটো তেওঁ দায়িত্ব। আজি মই ভাবো যে গুণোৎসব বর্জন করার অধিকার কার থাকিব পারে? যি শিক্ষা বিভাগের লগত জড়িত নহয়, যি স্কুলের লগত জড়িত নহয়,
যার স্কুলৰ লগত ইঞ্জিনিয়াৰ জনে কব পাৰে যে মই গুণোৎসৱ নকৰো, ডক্টৰ জনে কব পাৰে মই গুণোৎসৱ নকৰো, মেজিষ্ট্ৰেট জনে কব পাৰে মই গুণোৎসৱ নকৰো। আপোনালোকে যদি কোনোবাই কয় মই গুণোৎসৱ নকৰো, তাৰমানে কি আপোনালোকে নিজৰ ছাত্ৰজনক ইভালুয়েশ্যন নকৰিব নেকি, নিজৰ ছাত্ৰজনক নপঢ়াব নেকি? অৰ্থাৎ আপোনালোকে তিনিদিন সদায় যি কাম কৰে সেইটোৱে কৰিব লাগে, বছৰটো সদায় স্কুলখন চাফ কৰি ৰাখিব লাগে। গুণোৎসৱৰ তিনিদিন আচলতে কৰাটো ভুল, সদায় নকৰাটোহে বেয়া। মোৰ মতেদি গুণোৎসৱ শিক্ষক শিক্ষয়িত্ৰীসকলে প্ৰতিটো দিনত কৰিব লাগে। তিনিদিন আমি চাব যাম বেলেগ কথা, শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণে গুণোৎসৱ তিনিদিনৰ উৎসৱ নহয়, এইটো 365 দিনৰ উৎসৱ। আৰু এই কামটো আমি কৰিবই লাগিব, কাৰণ তাৰ কাৰণেইতো আমি দৰমহা পাওঁ, তাৰ কাৰণেইতো আমি শিক্ষক হৈছোঁ। নহ'লেতো আমি ডাক্তৰ হ'লোহেঁতেন, নহ'লেতো আমি ইঞ্জিনিয়াৰ হ'লোহেঁতেন, নহ'লে মোৰ দৰে ইলেকশ্যন খেলি MLA হ'লোহেঁতেন। কিন্তু আমাৰ পঢ়া শুনা কৰা ছাত্ৰ ছাত্ৰীক অধ্যয়ন কৰোৱাটো আমাৰ মনত ইচ্ছা কাৰণেইতো আমি শিক্ষক হ'লোঁ, নহ'লেতো আমি বেলেগ চাকৰিও বিচাৰিব পাৰিলোহেঁতেন, দেউতা আমাৰ খেতি পথাৰতো কাম কৰিব পাৰিলোহেঁতেন। কিন্তু আমি যে তাক নকৰি শিক্ষকতাৰ দৰে এটা পবিত্ৰ দায়িত্ব আমি লৈছোঁ, তাৰমানে ছাত্ৰ ছাত্ৰীসকলৰ মাজত থাকি আমি ভাল পাওঁ, তেওঁলোকক মানুহ হিচাপে নিৰ্মাণ কৰাৰ বাবে আমাৰ দায়িত্ব আমি পালন কৰোঁ, আৰু সেইবাবে আপোনালোকৰ বাবে গুণোৎসৱ 365 দিনৰ, মোৰ বাবে গুণোৎসৱ তিনিদিনৰ, ৰণুজ পেগুৰ কাৰণে গুণোৎসৱ তিনিদিনৰ, কোনোবা ডাক্তৰ ইঞ্জিনিয়াৰৰ কাৰণে গুণোৎসৱ তিনিদিনৰ, কিন্তু আপোনালোকৰ কাৰণে গুণোৎসৱ 365 দিনৰ। এই কথাটো মই কিহৰ কাৰণে কৈছোঁ, মই দেখোঁ স্কুলবিলাক গুণোৎসৱৰ আগত চাফ চিকুণ কৰে, তাৰমানে বাকী 362 দিন বেয়া হৈ থাকিব, মাত্ৰ তিনিদিন ভাল হ'ব নেকি? যেনেকৈ আমাৰ মুখ্যমন্ত্ৰী কোনোবা জিলাত গ'লে PW ডিপাৰ্টমেণ্টে ৰাস্তাৰ গাঁত থাকিলে গাঁতবিলাক মাৰি দিয়ে, এইটোতো একচুৱেলি PW ডিপাৰ্টমেণ্টৰ এইটো কাম নহয়, সদায় 365 দিন ৰাস্তাত গাঁত থাকিব নালাগিব, তেওঁলোকৰ দায়িত্ব সেইটো। সেইবাবে মই প্ৰথম এটা আমাৰ প্ৰাথমিক শিক্ষক সন্মিলনী হওক, সাংবাদিকসকল হওক, অসমৰ শিক্ষক সমাজৰ হওক, মই এটা ভুল ধাৰণা ভাঙি দিব খুজিছোঁ যে এক্সটাৰ্নেল ইভালুৱেশ্যনৰ কাৰণে গুণোৎসৱ 3 দিন, কিন্তু শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণে গুণোৎসৱ 365 দিন। ৰাস্তাত লগ পালেও ল'ৰা ছোৱালীক সুধিব লাগিব, বাবা কালি ক্লাছত দিয়া পঢ়াটো পঢ়িলি নে নাই বুলি। আপোনালোকৰ কাৰণে 365 দিন, কোনেও ভুল নকৰিব যে এইটো এদিনীয়া। কাৰোবাৰ যদি বিয়া খাব যাওঁতেও ক্লাছৰ ল'ৰাটো লগ পাইছে, তাকো সুধিব, অই বাবা নখকেইটা কিয় কটা নাই, নখকেইটা ডাঙৰ হৈছে তহঁতৰ? ইমানটোলৈকে চোৱাটো শিক্ষক শিক্ষয়িত্ৰীৰ দায়িত্ব, আৰু এইটো 365 দিনৰ দায়িত্ব। এতিয়া আমি যি 3 দিন যাম, সেই 3 দিন আপোনালোকে আমাক স্কুলত চাহ একাপ খুৱাবও পাৰে নুখুৱাবও পাৰে, সেইটো আপোনালোকৰ কথা। 3 দিন আমাৰ বাবে গুণোৎসৱ, আপোনালোকৰ কাৰণে 365 দিন গুণোৎসৱ যদি হয়, তেতিয়াহে আমাৰ বিদ্যালয়বিলাক পৰিৱৰ্তন হ'ব। বহুত স্কুলৰ শিক্ষকসকলে পেপাৰত সাংবাদিকতা কৰে, গুণোৎসৱৰ দিনাখন গৈ স্কুলত উপস্থিত হয়। আৰে তেনেকৈ হ'লেতো নহ'ব, সাংবাদিকতাটো পেচা হ'ব পাৰে, 6টা বজাৰ পিছত কৰিম। আকৌ শিক্ষকসকলে মন্ত্ৰীক লগ পালে, শিক্ষামন্ত্ৰীক লগ পাই সোধে আপোনাৰ দিনত অমুকটো হৈছে, আপুনি কি ক'ব বুলি, আৰে পিছত মই গম পাওঁ ই পেপাৰত কাম কৰে বুলি। সাংবাদিক হ'ল শিক্ষক, আকৌ শিক্ষকে প্ৰশ্ন কৰে সাংবাদিকসকলৰ হৈ শিক্ষামন্ত্ৰীক, এইটো এটা কেনেকুৱা ব্যৱস্থা? এই ব্যৱস্থাবিলাক আমি পৰিৱৰ্তন কৰিব লাগিব। আজি যদি পৰিৱৰ্তন আমি নকৰোঁ ক্ষতি কাৰ হ'ব? ক্ষতি কেনেকৈ হৈছে? লাহে লাহে স্কুলবিলাক বন্ধ হ'ব আৰম্ভ কৰিছে। এতিয়া পেপাৰত দিয়ে আমাৰ স্কুলখন বন্ধ কৰা নচলিব, হাৰি বন্ধ কোনে কৰিব? বন্ধটো কৰা নকৰাৰ মালিক শিক্ষকসকল। যদি আপোনালোকে 100 গৰাকী ছাত্ৰ ছাত্ৰী ৰাখিব পাৰে, আপোনালোকৰ স্কুল বন্ধ কৰাৰ কাৰোবাৰ সাহস আছে নেকি? যদি স্কুলৰ ভিতৰত এজনো ছাত্ৰ ছাত্ৰী নাথাকে, সেইখন স্কুল খোলা থকাৰ সাহস কেনেকৈ শিক্ষামন্ত্ৰীয়ে কৰিব পাৰে? কালি যদি কোনোবাই RTI মাৰে যে এইখন স্কুলত 3 জন ছাত্ৰ 10 জন শিক্ষক, আপুনি তেওঁলোকক দৰমহা দি থকাতকৈ এই 3 জন ল'ৰাক গৈ ডনবস্কোত নাম লগাই নিদিয়ে কিয়? চৰকাৰৰ ৰাজহ বাচিব, শিক্ষামন্ত্ৰীয়ে উত্তৰ কি দিব?
সেইবাবে যেতিয়াই যেতিয়াই গুণগত মানদণ্ড কমিব প্রথম আমি গম নাপাও লাহে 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 যেতিয়া সময় পার হয় তেতিয়া আমি অনুভব করিব আরম্ভ করো যে ইয়ার ফলত আমার প্রতিও মানুহৰ কিছুমান সমস্যার সৃষ্টি হয়েছে। স্কুল এমালগেমেড হল, আগত স্কুলখন ঘরের প্রায় এক কিলোমিটার লগত আছিল, এতিয়া পাঁচ কিলোমিটার দূরলৈকে যাবলগীয়া হল। লাহে লাহে যদি শিবসাগরত আমার স্কুল নোহা হয় আমি যোরহাটত আহিব লাগিব, যোরহাটত যদি স্কুল নোহা হয় আমি নগাঁওত আহিব লাগিব, নগাঁওর পৰা মৰিগাঁওত আহিব লাগিব, টাউনত যেতিয়া স্কুল নোহা হব আমি চৰত যাব লাগিব। এইটোৱে বিবর্তনের একটা পথ। গতিকে আমার কথাটো হল এইটোৱে যে নিজের স্কুলখন যদি আমি ধুনিয়াকৈ রাখো, শক্তিশালী করে রাখো, জীবন্ত করে রাখো, প্রাণবন্ত করে রাখো, কোন শিক্ষামন্ত্রীর সাহস আছে স্কুল এমালগেমেট করার? কারো তো সাহস নাই। কোন শিক্ষামন্ত্রীর প্রয়োজন আছে গুণোৎসব করার? আমার তো আরো বহুত কাম আছে। করবাত করবাত যেতিয়া আমি কর্তব্য পথৰ পৰা বিচলিত হওঁ, কোনোবাই আমাক সোঁৱৰাই দিবৰ প্রয়োজন হয়। যেনেকে ঘৰত মেট্রিক পরীক্ষা অহার আগতে যদি আমি নপঢ়ো, দেউতা মায়ে আমাক মনত পেলাই দিয়ে, তহঁতৰ দেখোন মেট্রিকৰ দিন দিছে, এতিয়াও খেলা ধূলাতে লাগি আছনে, পঢ়, কমসে কম তোর ফার্স্ট ডিভিশনটো পাব লাগিব, তোর ককায়েরে ফার্স্ট ডিভিশন পাইছিল বুলি। এই কথাখিনি মনত পেলাই তেতিয়া দিব লাগে যদিহে লড়া আর ছোৱালীজনে ৰাতিপুৱা আৰু গধূলি নিয়মিতভাৱে পঢ়া শুনা নকৰে। যেতিয়া দেউতাকে দেখা পায় যে ই নিয়মিতভাৱে পঢ়া শুনা কৰা নাই, আমাৰ অসমত সমস্যা আছে। এসাম শিক্ষকে কয় যে অমুকটো সমস্যা আমি কেনেকে পাৰিম, আমাৰটো সমস্যা আছে, বানপানী আছে। পি ডাব্লিউ ডি ইঞ্জিনিয়ারে কয় যে স্যার পানি আহি যায়, রাস্তা কেনেকে বনাম? আজি পিজু হাজরিকা ডাঙরিয়া তেওঁ মথাউরি বনায়, তেওঁক মানুহে মথাউরি ভাঙিলে তেওঁক গালি পাৰে, তেতিয়া তেওঁ কয় স্যার ভূটানের পৰা পানি আহি গল, মই কেনেকে মথাউরি রাখিম? কিন্তু তার মাজতো, সমস্যার মাজতো যদি সবে হাত দাঙি দিয়ে সমাজখন কেনেকে চলিব? শিক্ষামন্ত্রীয়ে যদি কয় যে মোৰ শিক্ষক নাই, মই স্কুল বন্ধ করিম, বান নিয়ন্ত্রণ মন্ত্রীয়ে যদি কয় ভূটানের পৰা পানি আহে, মই মথাউরি নবনাও, যদি পি ডাব্লিউ মিনিষ্টারে কয় যে বৰষুণ দিয়ে কারণে রাস্তা বেয়া হয়ে যায়, মই রাস্তা নবনাও, ইলেকট্রিসিটির মিনিষ্টারে যদি কয় যে মানুহে পাওয়ার বিল নিদিয়ে, কালির পৰা মই পাওয়ার সাপ্লাই মই কৰিব নোৱাৰো, সমাজখন তো বিশৃঙ্খলাত পরিণত হব। গতিকে যার যিমান শক্তি আমাক ভগবানে দিছে, নিজক ভিতৰত থকা শক্তিক আমি মহাশক্তিলৈ পরিণত করি আমি যিমান পাৰো আমি প্রয়াস আর প্রচেষ্টা করব লাগিব। কারণ তারপরাই আমি আমার জীবনের যে কর্তব্য পথ, আমি কর্তব্য পথত আগবাঢ়িব পারি। আজি আমার অসমত শিক্ষকরও সমস্যা নাই। কালি যদি শিক্ষক সকলে নিজের ভিতর বহি কয় যে আমি স্কোপ সব স্কুলত তিনিজন তিনিজন শিক্ষক গুছি যাম, অসমত তো কোনো শিক্ষকর সমস্যা নাই। আজি অসমত শিক্ষকর সমস্যা কত? শিক্ষক বহুত, স্কুল বহুত, কিন্তু সকলোৱে একেখন স্কুলতে বহি থাকিব খোজে। আজি শিক্ষামন্ত্রীয়ে আপোনালোকক বদলির আশ্বাস দিবলগীয়া হৈছে। তার কারণ কি? যে তার মানে আমি নিজের নিজের কমফোর্ট জোনের প্রায় আমি সব কাম করে থাকিব খোঁজো। যদি সকলোৱে কমফোর্ট জোনত থাকে, হাফলং পাহাড়ত গৈ শিক্ষা কোনে দিব? কার্বি আলং পাহাড়ত গৈ শিক্ষা কোনে দিব? ধুবুরী গোয়ালপাড়ার চরত গৈ শিক্ষা কোনে দিব? তেতিয়াহলে আমি কি করিব লাগিব? যে টেটু বন্ধ, মেরিটর উপরতো নিযুক্তি বন্ধ, সেই গাঁৱৰে যিজন মেট্রিক ফেলে হক পাস হক, তেওঁকে আমি শিক্ষক হিসাবে নিযুক্তি দিব লাগিব। তার মানে মেধার ভিত্তিত নিযুক্তি নোহোৱা হব, টেটর ভিত্তিতো নিযুক্তি নোহোৱা হব। সমগ্র পৃথিবীত যিমান ভাল ব্যবস্থা প্রবর্তন হল, যি ব্যবস্থার ফলত মই শিক্ষক শিক্ষয়িত্রী হলো, সেই ব্যবস্থাটোকে নোহোৱা কৰি দিব লাগিব। আজি যদি আমি কওঁ যে স্যার মোৰ ধুবুৰীত নাথাকো, মোৰ পৰিবাৰ ইয়াত থাকে, মোৰ আজি প্ৰেগনেন্ট হৈছো, সব ভাল, ব্যক্তিগত সমস্যাবিলাকক কোনেও না নকয়, কিন্তু লাস্টত গৈ গৈ কোনোবা এজনতো ধুবুৰীত থাকিব লাগিব যোনে স্কুলত শিক্ষকতা কৰিব। তার মানে আমি টেট বন্ধ কৰিব লাগিব, মেৰিটৰ নিযুক্তি বন্ধ কৰিব লাগিব, লাস্টত গৈ আমি সিদ্ধান্ত লব লাগিব যে ধুবুৰীৰ যিখন গাঁৱত এল পি স্কুল আছে, সেইখন গাঁৱৰে
ক্লাছ টেন ইলেভেন টুয়েলভ পৰা যিকোনো এজন মানুহক শিক্ষক হিচাপে নিযুক্তি কৰি দিয়ক। তেতিয়াতো মই চাকৰি নাপাওঁ, মইতো সদায় নিবনুৱাই হৈ থাকিব লাগিব। সেইকাৰণে মই ভাবোঁ যে আমাৰ পৰিৱৰ্তিত অসমখনত পৰিৱৰ্তিত মানসিকতাৰ আমাক খুবেই প্ৰয়োজন। এই কথাবিলাক আমাৰ কোনো স্বাৰ্থ নাথাকে, এইকাৰণে স্বাৰ্থ নাথাকে যে হয়তো মোৰ ল'ৰা ছোৱালীও আজি এল পি স্কুলত পঢ়ি থকা নাই। চৰকাৰী শিক্ষকেও নিজৰ সন্তানক স্কুলত নাম নলগাই, নিজে পঢ়া স্কুলখনত নাম নলগাই কাষৰ জাতীয় বিদ্যালয়খনত লৈ যায়, আকৌ সেইখন বিদ্যালয়ৰ সভাপতিও হয়গৈ। কাষৰ যিখন ব্যক্তিগত স্কুলৰ ল'ৰাজনক এডমিশ্যন দি সেইখনৰ সভাপতিও হয়গৈ। আৰে তোমাৰ যদি ইমানে সময় আছে তে নিজৰ স্কুলখনতে সভাপতি হ'ব লাগে। এই ধৰণৰ ব্যৱস্থাৰ পৰিৱৰ্তন হ'ব লাগিব। 75 বছৰ আমি এই ধৰণে চলিলোঁ, এতিয়া যদি আমি নিজক ঠিক কৰিব নোৱাৰোঁ, নিজক যদি আমি এটা সুস্থ পথত, এটা সুন্দৰ পথত যদি আমি লৈ যাব নোৱাৰোঁ, আমাৰ জাতিটো একেবাৰে নিশকটীয়া হৈ পৰিব। মই সদায় মনত পেলাওঁ যে যিসকলৰ চৰকাৰী চাকৰি হ'ল, ক'ৰবাত ব্যৱসায় কৰিলে, তেওঁলোকৰ ল'ৰা ছোৱালীয়ে জাতীয় বিদ্যালয় শংকৰদেৱ শিশু নিকেতনত যাব পাৰিব, কিন্তু সেই দৰিদ্ৰ পৰিয়ালৰ ল'ৰা ছোৱালীজন ক'ত যাব? ৰিক্সা চলোৱা মানুহজনে যেতিয়া নিজৰ সন্তানক চৰকাৰী বিদ্যালয়ৰ জেগাত যেতিয়া বেচৰকাৰী বিদ্যালয় দিবলগীয়া হয়, গধূলি 6 বজাৰ পৰা ৰিক্সাখন বন্ধ কৰাৰ পৰিৱৰ্তে ৰাতি 10টালৈকে ৰিক্সাখন চলায়। কাৰণ অতিৰিক্ত টকাটো আহৰণ কৰিবৰ বাবে তেওঁ বেছিকৈ শ্ৰম কৰিব লাগে, আৰু সেই শ্ৰমৰ ফলত তেওঁৰ স্বাস্থ্যত ক্ষতি হয়। যদি জীৱনত 70 বছৰ জীয়াই থাকিব লাগিছিল, 60 বছৰতে তেওঁৰ মৃত্যু হয়। আটাইতকৈ আজি মানুহৰ সমাজত কষ্ট ক'ত হৈ আছে? হেলথ আৰু এডুকেশ্যনত মানুহৰ যি পুঁজি, মই ধৰি লওঁ গভৰ্ণমেণ্ট হস্পিটেলখনত গ'লে মোৰ এইখিনি কাম 10 টকাত হ'ব লাগে, প্ৰাইভেট নাৰ্ছিং হোমত গ'লে 200 টকা খৰচ কৰিব লাগে। আজি যদি মই গভৰ্ণমেণ্ট শিক্ষানুষ্ঠানখনত যদি পঢ়োঁ, মই 20 টকা খৰচ কৰিব লাগে। যেতিয়া মোৰ ল'ৰা ছোৱালী প্ৰাইভেট শিক্ষানুষ্ঠানখনত যাব, 200 টকা খৰচ কৰিব লাগে। 180 টকা অতিৰিক্ত উৎপাদনৰ বাবে মানুহজনে প্ৰচণ্ড শ্ৰম কৰিব লাগে, আৰু যদি কোনোবাই প্ৰচণ্ড পৰিশ্ৰম নকৰে, তেওঁ প্ৰচণ্ড বেয়া কাম কৰিব লাগিব। দুইটাৰ কোনো বিকল্প নাই। আৰু সেইবাবেই মই সদায় গুৰুত্ব দিওঁ যে স্বাস্থ্য আৰু শিক্ষা বিভাগ দুটা যদি আমি সুন্দৰ আৰু সাৱলীল কৰি গঢ়ি তুলিব পাৰোঁ, সমাজত অসুৱা শক্তিবিলাক নিজে নিজে নোহোৱা হৈ যাব। আমাৰ বহুত চৰকাৰী কৰ্মচাৰীক মই চিনি পাওঁ, তেওঁলোকে চিন্তা কৰে যে চৰকাৰী দৰমহাটো 20,000 টকা পাওঁ, ল'ৰা ছোৱালী 3টা ডন বস্কোত পঢ়াব লাগে, আৰু এক্সট্ৰা 15,000 টকাটো ক'ৰ পৰা পাওঁ? তাৰ ফলতে মানুহৰ পেঞ্চনৰ ফাইলো আগনাবাঢ়ে, তাৰ ফলতে এন পি এছৰ নতুন এপইণ্টমেণ্ট পোৱা টিচাৰে এন পি এছ লওঁতেও পইচা দিব লাগে, নতুন এপইণ্টমেণ্ট পোৱা টিচাৰে এছ আইও ল'বৰ কাৰণেও 3,000 টকা ঘোচ দিব লাগে। এই যে সমগ্ৰ যিটো কালচক্ৰ আৰম্ভ হয়, তাৰ আৰম্ভণিতে থাকে স্বাস্থ্য আৰু শিক্ষাৰ যিটো আউট অফ পকেট এক্সপেণ্ডিচাৰ। এই আপোনালোকৰ নিজৰ বহুতৰ, আজি ইয়াত অহা বহুতৰ ল'ৰা ছোৱালী হয়তো প্ৰাইভেট স্কুলত পঢ়ি আছে, বা প্ৰাইভেট ইঞ্জিনিয়াৰিঙত পঢ়ি আছে, প্ৰাইভেট পলিটেকনিকত পঢ়ি আছে। আপোনালোকে চিন্তা কৰক, সেই টকাকেইটা যোগাৰ কৰিবৰ কাৰণে আপোনালোকে স্কুল শেষ কৰি গৈ আৰু 2টা বেছিকৈ টিউচন কৰিব লাগে। স্বাস্থ্যৰ কাৰণে ভাল নহয়, কিন্তু পৰিয়ালটোৰ কাৰণে কৰিবলগীয়া হয়। তাৰ ফলত আমি যদি 70 বছৰ জীয়াই থাকিব লাগিছিল, 60 বছৰতে বেমাৰ আজাৰে আমাক আক্ৰান্ত কৰি তোলে। সেইবাবে মই সদায় এই কথাটো চিন্তা কৰোঁ যে আমাৰ অসমত যদি কেনেবাকৈ আমি স্বাস্থ্য আৰু শিক্ষা বিভাগটো যদি এবাৰ ঠিক কৰি ল'ব পাৰোঁ, তেতিয়াহ'লে আমাৰ অসমখনৰ দিগ্বিজয় যাত্ৰাক কোনেও প্ৰতিহত কৰিব নোৱাৰে। গুণোৎসৱ সেই দিশতে আমাৰ এটা সৰু উপাদানেই কওক, সৰু অৱদান বুলিয়েই কওক, গুণোৎসৱে আমাৰ শিক্ষা ব্যৱস্থাটোক যথেষ্ট প্ৰাণৱন্ত আৰু জীৱন্ত কৰি তুলিব পাৰে।
আজি আপোনালোক ইয়াত আছে 45,000 স্কুলক গুণোৎসৱত ইভালুয়েশ্যন হৈছিল এ প্লাস আমি কিমানে পালো 4,500 স্কুলে পালো তার মানে বেলেগ কেখন স্কুলত কৈ আপোনালোকৰ স্কুলতো সমস্যা আছে কৰবাত দুজন শিক্ষক আছে তিনিজন শিক্ষক আছে কৰবাত বিজ্ঞানৰ শিক্ষক নাই তার পিছতো আপোনালোকৰ পৰিশ্ৰম আৰু প্ৰচেষ্টাই আজি আপোনালোকৰ বিদ্যালয় কেখনক এটা গৌৰৱৰ শিখৰত গৈ প্ৰতিষ্ঠা কৰিব পাৰিছে আজি যে গুণোৎসৱত আপোনালোকে এ প্লাস পাইছে এয়া আমাৰ সফলতা নহয় এয়া আপোনালোকৰ পৰিশ্ৰম আৰু দেশৰ প্ৰতি থকা দায়িত্বৰ সফলতা আৰু সেই কাৰণে আজি দিনটোত আমাৰ মন্ত্ৰীসভাৰ সকলো সদস্য শিক্ষা বিভাগৰ লগত জড়িত নহয় তথাপিতো আজি সকলো ইয়াত আহিছে আপোনালোকক এই কাৰণে আপোনালোকক আমি সম্বৰ্ধনাও জনাব মতা নাই অভিনন্দন জনাব মতা নাই আমি আপোনালোকক আমাৰ কৃতজ্ঞতা জনাবৰ কাৰণে ইয়াত নিমন্ত্ৰণ কৰিছো যে আপোনালোকে যথেষ্ট কষ্টৰ মাজতো আপোনালোকৰ বিদ্যালয়খনক আপোনালোকে জ্ঞান আৰু প্ৰজ্ঞাৰ মন্দিৰ হিচাপে নিৰ্মাণ কৰিবলৈ অলপমান বেলেগতকৈ বেছি আপোনালোকে কষ্ট কৰিছে এই যে অকণমান বেলেগতকৈ আপোনালোকে অলপ বেছি কষ্ট কৰিছে তাৰ কাৰণে কিমানজন ছাত্ৰ ছাত্ৰীৰ জীৱনলৈ পৰিৱৰ্তন আহিছে আপোনালোকে ভাবিব নোৱাৰাকৈ সমাজত পৰিৱৰ্তন আহিছে তাক আপোনালোকে জীৱনৰ কিছু সময় পিছত আপোনালোকে দেখা পাব যে হয় মই কৰি অহা কামে আজি ফল ধৰিছে শিক্ষক শিক্ষয়িত্ৰীসকল দুই তিনিটা কথা মই মনৰ ভাৱ প্ৰকাশ কৰিব খুজিছোঁ গুণোৎসৱৰ সময়ত যেতিয়া মই বিদ্যালয়বিলাকত গৈছোঁ প্ৰত্যেকখন বিদ্যালয়তে মই দেখা পাওঁ যে 5, 6, 7 গৰাকী খুব মেধা সম্পন্ন ল'ৰা ছোৱালী থাকে দেখিলে গম পায় যে এওঁলোক যথেষ্ট মেধা সম্পন্ন অকণমান এই ল'ৰা ছোৱালীকেইটাৰ আপোনালোকে বেছিকৈ অলপমান যত্ন লওক কাৰণ আজি আমাৰ অসমত ITIবিলাক গোটেই ভাৰতত হৈছে এইমছ হৈছে মেডিকেল কলেজ হৈছে অসমৰ ল'ৰা ছোৱালী আমি এই ছিটবিলাক পাবৰ কাৰণে সক্ষম হোৱা নাই কাৰণ একাংশ লোকক বাদ দিলে সমাজৰ সকলো জিলা সকলো স্তৰলৈ আমি এই ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ যিটো আগ্ৰহ সেই আগ্ৰহটো আমি এতিয়াও বিয়পাব পৰা নাই আপোনালোকৰ স্কুলত যেতিয়াই ভাল ল'ৰা ছোৱালী আপোনালোকৰ চকুত পৰে তেওঁলোকৰ দেউতাক মাকক মাতি আনিব আপোনালোকে কথা পাতিব যে মই কিমান পঢ়াব পাৰোঁ বেলেগ কথা মই কিমান তোমাৰ ল'ৰা ছোৱালীক ন্যায় দিব পাৰোঁ বেলেগ কথা কিন্তু তোমাৰ ল'ৰা ছোৱালীৰ মাজত মই এটা অদ্ভুত মেধা মই দেখা পাইছোঁ মই এটা বেলেগতকৈ বেলেগ এই তোমাৰ ল'ৰা ছোৱালীজনক মই দেখা পাইছোঁ তুমি জীৱনত অকণমান সময় হ'লেও তোমাৰ ল'ৰা ছোৱালীকেইটাৰ পঢ়া শুনাৰ বাবে খৰচ কৰা আৰম্ভ কৰা হোমৱৰ্ক চোৱা অকণমান যি ধৰণে সহায় কৰিব পাৰা সহায় কৰা দেখিবা তোমাৰ ল'ৰা ছোৱালী এদিন নাম কৰিব এই যে দেউতাক মাকৰ লগত অলপ দেৰি যে সংলাপ হ'ল অলপ যে কথা বতৰা হ'ল এই কথা বতৰাৰ ফলতে 10 বছৰ পিছত আপোনালোকে দেখা পাব সেই ছাত্ৰজনে গুৱাহাটীৰ IITত পঢ়ি আছে সেই ছাত্ৰজনে ডিব্ৰুগড়ৰ মেডিকেল কলেজত পঢ়ি আছে সেই ছাত্ৰজনে গৈ যোৰহাটত ইঞ্জিনিয়াৰিং কলেজ পঢ়ি আছে সেই ল'ৰাজনে গৈ খড়গপুৰ ৰুৰ্কীত IITত গৈ নাম এডমিশ্যন লৈছে পাৰ্চনেল যত্ন গুণোৎসৱৰ সময়ত আমি বুজাব যত্ন কৰোঁ যে ষ্টুডেণ্টসকলৰ বহুত আমাৰ ষ্টুডেণ্ট নাথাকে 150, 200, 300 জন ষ্টুডেণ্ট থাকে প্ৰত্যেক ক্লাছৰ যি 10, 15 জন মেধা শক্তিৰ ছাত্ৰ ছাত্ৰী থাকে তেওঁলোকক আমি আইডেণ্টিফাই কৰি তেওঁলোকৰ দেউতাক মাকৰ লগত আমাৰ সংলাপ আমি বেছিকৈ কৰিব লাগে আৰু ক্লাছত আন ল'ৰা ছোৱালীসকলকো সেই ল'ৰা ছোৱালীকেইটাৰ উদাহৰণ দি আন ল'ৰা ছোৱালীকেইটাকো আমি আগবাঢ়ি যাবলৈ আমি প্ৰেৰণা দিব লাগে মই ভাবোঁ অকণমান ঘৰুৱা ৰাতিপুৱা 8টাত গ'লোঁ 2টাত ঘূৰি আহিলোঁ ই এটা ব্যৱস্থা ব্যৱস্থাৰ পৰা আঁতৰত গৈ যেতিয়া আমি অকণমান ঘৰুৱাভাৱে দেউতাক মাক আৰু
ছাত্ৰ ছাত্ৰীসকলৰ লগত কথা পাতিম যথেষ্ট পৰিৱৰ্তন আমাৰ বিদ্যালয়সমূহত সম্ভৱ হ'ব পাৰে আৰু মই দেখিছো যে আমাৰ বহুজনে পৰিশ্ৰম কৰি আছে আৰু এই পৰিশ্ৰমৰ লগত আমি যদি সকলোৱে যোগ দিও আমাৰ এই পৰিশ্ৰমবিলাক এক সফল পথত আগবাঢ়িব আৰু আমি সফল হ'ব পাৰিম শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰী বন্ধু বান্ধৱীসকল আমাৰ ৰাজ্যখনত মই এটা কথা দেখা পাওঁ যে অকণমান আপোনালোকে যদি মনত এটা প্ৰচেষ্টা ৰাখে যে মোৰ বিদ্যালয়খনত মই অলপ বেলেগতকৈ ধুনীয়া কৰিম ধুনীয়া মানে বিল্ডিঙৰ ধুনীয়া নালাগে আমাৰ বিদ্যালয়খনৰ ল'ৰা ছোৱালীক প্ৰাৰ্থনা খুব ধুনীয়াকৈ অকণমান খেলা ধূলাৰ সৈতে জড়িত কৰি স্কুলখনক যদি আমি ইণ্টাৰেষ্টিং কৰি পেলাব পাৰোঁ স্কুলত ড্ৰপ আউট নহয় আজি আমাৰ বাবে এটা চিন্তাৰ বিষয় যে প্ৰায় 16-17% ল'ৰা ছোৱালীয়ে ক্লাছ 5-6ত গৈ ড্ৰপ আউট হয় স্কুলৰ যদি আজি আমি মিড ডে মিল দিছোঁ ইউনিফৰ্ম দিছোঁ কিয় অকণমান মিড ডে মিল ইউনিফৰ্ম এটা ব্যৱস্থা সেই ব্যৱস্থাটোৰ লগত যদি অকণমান খেলা ধূলা হয় অকণমান যদি প্ৰাৰ্থনা হয় অকণমান যদি সংগীতৰ চৰ্চা হয় আমাৰ বিদ্যালয়সমূহ সুন্দৰ হৈ পৰিব আমাৰ গাঁৱত বহুত ছোৱালী আছে যোনে হয়তো চাকৰি বাকৰিৰ কাৰণে চেষ্টা কৰি আছে পঢ়ি আছে ভাল গান গায় আমি যদি কওঁ যে মাহত সপ্তাহত দুটা দিন আপুনি আমাৰ স্কুলখনত আহিব অকণমান ল'ৰা ছোৱালীকেইজনক গানকেইটা শিকাই দিব সকলো মানুহে কাম কৰি ভাল পায় কোনো তাত অসুবিধা নাই শিক্ষক শিক্ষয়িত্ৰী কেইজনে কেইগৰাকীয়ে গাঁৱৰ সমাজ ব্যৱস্থাটোৰ লগত নিজক বিলীন কৰি দিব লাগে আজি আমাৰ অৱসৰপ্ৰাপ্ত শিক্ষক আছে ৰিটায়াৰমেণ্ট হৈছে আপোনালোকে মাত দিব যে কেতিয়াবা আমাৰ স্কুলত আহিব দুটা ক্লাছ লৈ যাব আপোনালোকৰো গা মন ভালে থাকিব কাৰণ অৱসৰপ্ৰাপ্ত হৈ ঘৰত বহি থকাতকৈ যদি আপোনালোকে তেওঁলোকক স্কুলখনত অহাৰ পৰিৱেশ এটা কৰি ৰাখে যদি তেওঁলোকৰ লগত স্কুলত থাকোঁতে কিবা কাজিয়া পেচাল আছিলে এইবিলাক কথা পাহৰি যায় আৰু তেওঁলোকক যদি ৰিটায়াৰমেণ্টৰ পিছতো মাতে যে কেতিয়াবা আপুনি ছাৰ এনেই ঘৰত বহি থকাতকৈ আমাৰ স্কুলখনত আহি দুটা ক্লাছ লৈ ল'ব তাততো কোনো অসুবিধা নাই গাঁৱত যদি ভাল ল'ৰা ছোৱালীয়ে খেলা ধূলা কৰা ল'ৰা আছে বোলে আমাৰ ল'ৰা ছোৱালীকেইটাকো তোমালোকে আহি অলপ ফুটবলটো প্ৰেক্টিচ কৰাই দিবা কাৰণ শিক্ষানুষ্ঠানখন আমি সদায় মনত ৰাখিব লাগিব যে ষ্টুডেণ্ট আৰু টিচাৰৰ ই সম্পত্তি নহয় সি গোটেই গাঁওখনৰ সম্পত্তি গাঁওখনক আমি স্কুলখনৰ লগত জড়িত কৰি ৰাখিব পাৰিলে আমি বহুত আমাৰ যিটো চিন্তা আমাৰ যিটো কষ্ট তাক আমি বহুতখিনি লাঘৱ কৰিব পাৰিম আৰু যেতিয়া এখন বিদ্যালয় মহাবিদ্যালয়ৰ দায়িত্ব সমাজে নিজৰ হাতত ৰাখে সেই বিদ্যালয় মহাবিদ্যালয়খন আগবাঢ়ি যাবই যেতিয়ালৈকে আমি আমাৰ ব্যক্তিগতভাৱে তাক আবদ্ধ কৰি ৰাখিম মানুহে আহি বেয়া পায় দুৱাৰখন যদি আমি খুলি দিওঁ সকলোৱে আহি আমাৰ খবৰ ল'ব সকলোৱে আমাৰ আহি ব্যৱস্থা ল'ব বিদ্যালয় ধুনীয়া ধুনীয়া বৃক্ষৰোপণ সেই বৃক্ষবিলাকৰ বটানিকেল নাম এইবিলাক যদি আমি প্ৰাথমিক বিদ্যালয় পৰ্যায়তে ল'ৰা ছোৱালীক শিকাব পাৰোঁ আমাৰ শিক্ষা ব্যৱস্থাই কিমান ডাঙৰ প্ৰাণ পাব আজি প্ৰত্যেকজন শিক্ষক শিক্ষয়িত্ৰীৰ হাতত মোবাইল আছে শিক্ষা বিভাগেও এই বছৰ আপোনালোকক টেবলেট দিব আমাৰ যিবিলাক আমি পৰ্টেল খুলিছোঁ আজি আমাৰ ইমান ধুনীয়া ধুনীয়া ক্লাছ আমাৰ পৰ্টেলবিলাকত আছে আপোনালোকে কেতিয়াবা ক্লাছ নকৰি বোলে আজি আমাৰ এই পৰ্টেলত অহা ক্লাছটো তোমালোকে শুনা আৰু আপোনালোকেও বহি থাকিলে ক্লাছটোৰ পিছত আমি ক'লোঁ যে এতিয়া যিখিনি বুজি পোৱা নাই তোমালোকে মোক প্ৰশ্ন সোধা ইমান ধুনীয়া আমাৰ ক'ভিডৰ সময়ত আমি যিকেইটা এপ আৰম্ভ কৰিছিলোঁ আজিও আমি এপ মুকলি কৰি দিছোঁ এই এপবিলাক আমাৰ মোবাইলত ডাউনলোড হৈ থাকিব লাগে বিদ্যালয়ৰ কাৰণে যিটো আমি টেবলেট দিম তাত ডাউনলোড হৈ থাকিব লাগে আৰু এইবিলাক আমি ল'ৰা ছোৱালীক সময়ে সময়ে দেখুৱাব লাগে যাতে তেওঁলোকে বিবিধতা পায় টেকন'লজি খুব ভাল পায় এতিয়া আপোনালোকে নিজৰ কথাই অলপ চিন্তা কৰক শিৱসাগৰ জিলাক আমি গুণোৎসৱত A+ পুৰস্কাৰ দিলোঁ
শিবসাগৰ শিক্ষকখিনিওতো হাত চাপৰি নবজালে ভাল কৰি হয় নহয় মাজুলীক আমি দ্বিতীয় পুৰস্কাৰ দিলোঁ মাজুলীৰ শিক্ষকখিনিও হাত চাপৰি নবজালে কিন্তু যেতিয়া আমি মেচিনত টকাকেইটা পিটিক পাটাক গৈ থকা দেখিলোঁ চবে হাত চাপৰি বজোৱা আৰম্ভ কৰি দিলোঁ এইটো কি কয় টেকনলজিৰ প্ৰতি দুৰ্বলতাক বুজায় যদি মই এতিয়া তাতে ক'লোহেঁতেন যে এই মুহূৰ্তত আপোনালোকৰ বেংকৰ একাউণ্টত টকাখিনি গ'ল কাৰো চকু নপৰিলহেঁতেন কিন্তু যেতিয়া মই স্ক্ৰীনখনত দেখিছোঁ টাপা টুপুৰ কৰি আছে আমাৰ মন্ত্ৰীসকলে আন সময়ত বহি আছে কিন্তু টাপা টুপা কৰাৰ সময়ত থিয় হৈ আছে ময়ো থিয় হৈ আছোঁ আপোনালোকেও থিয় হৈ আছে আপোনালোকক পুৰস্কাৰ দিওঁতেও আপোনালোকে হাত চাপৰি বজোৱা নাই কিন্তু সেইটোত হাত চাপৰি বজাইছে তাৰমানে টেকনলজিৰ প্ৰতি মানুহৰ দুৰ্বলতাটো এটা চিৰন্তন দুৰ্বলতা এটা টেকনলজিৰ ব্যৱহাৰ যেতিয়া ক্লাছত আপোনালোকে যিমানে বুজাই নাথাকক কিয় মহাত্মা গান্ধীৰ জীৱনৰ বিষয়ে ল'ৰা ছোৱালীয়ে কোনোবাই বুজিব কোনোবাই শুনিব কিন্তু গুগলত যেতিয়া মহাত্মা গান্ধীৰ ওপৰত থকা শ্বৰ্ট ফিল্ম এখন আপোনালোকে চিনেমা হিচাপে ক্লাছটো দেখুৱাই দিব আপোনালোকে দেখিব এজন ল'ৰা ছোৱালীয়েও নুশুনে কোনেও নুশুৱে চবে চাই থাকিব কিয় চাই থাকিব কাৰণ টেকনলজিৰ প্ৰতি মানুহৰ সহজাত দুৰ্বলতা আপোনালোকে যেতিয়া দেখিলে আমাৰ স্কুলত যেতিয়া আমি পঢ়িছিলোঁ আমাৰ শিক্ষকসকলে জলীয় বাষ্প বুজাবৰ কাৰণে কি কৰে যে বাহিৰৰ পৰা আইচক্ৰীম এটা লৈ আছোঁ আইচক্ৰীমটো ল'লোঁ গিলাচত থলোঁ বাহিৰত বাষ্প ওলালে বোলে এইটো জলীয় বাষ্প আমিও ঘৰত গৈ দুবাৰমান প্ৰেক্টিচ কৰোঁ এই যে মানুহৰ ইউৰেকা মুভমেণ্ট যে কিবা এটা মই উদ্ভাৱন কৰিলোঁ কিবা এটা মই নতুন দেখিলোঁ এইবিলাকৰ প্ৰতি মানুহৰ বহুত দুৰ্বলতা থাকে আৰু এটা কথা আপোনালোকে মনত পেলাব স্কুলৰ চিলেবাছবিলাক সাধাৰণতে এটা সময়ত মনোটনাজ হৈ যায় আপোনালোকে পঢ়াই পঢ়াইও আমনি লাগে যে ৰাতিপুৱা এইবিলাকে পঢ়াওঁ কিন্তু যদি আপোনালোক নিজেও পঢ়ি থাকে তেতিয়াহ'লে চিলেবাছটো মনোটনাজ হৈ নাযায় কিয় যোৱা যদি ডেৰ বছৰ আগলৈকে আপোনালোকে পঢ়িছিলে যে অসমত শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আজি আপোনালোকে নতুন এটা পাই গ'ল শিক্ষামন্ত্ৰী ৰণোজ পেগু তাৰমানে প্ৰতিটো দিনতে চৰ্চা জ্ঞান আৰু প্ৰজ্ঞাৰ বিকাশ হৈছে আপোনালোকৰ নিজৰ লগত যেতিয়া পঢ়াৰ সম্বন্ধটো নোহোৱা হৈ যায় তেতিয়া চিলেবাছখন মনোটনাজ হৈ যায় যেতিয়া আমি নোবেল বঁটাৰ বিষয়ে পঢ়াম স্কুলত থকা কিতাপত থকা নোবেল বঁটা বিজয়ীকেইজনৰ কথা পঢ়ালে মনোটনাজ লাগিব ৰাতিপুৱা যদি মনত চিন্তা কৰি যাওঁ যে আজি মই নোবেল বঁটাৰ ওপৰত ল'ৰা ছোৱালীক বুজাম অকণমান যদি গুগলত চাই লওঁ এই বছৰনো কোনে নোবেল বঁটা পালে নামকেইটা উলিয়াই লওঁ বোলে নহয় এই নামকেইটাটো পালোঁ কিয় পালে তাৰ অকণমান বুজি লওঁ আপোনালোকে গৈ ক্লাছটোত দেখিব যে সেই নোবেল বঁটাৰ ক্লাছটোত আপোনালোকো মনোটনাজ হোৱা নাই আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলো মনোটনাজ হোৱা নাই কাৰণ ইয়াত অকণমান হ'লেও কিবা এটা নতুন সংযোজিত হৈ আছে আমাৰ চিলেবাছবিলাকত যি কিতাপত আছে তাৰ লগত যদি আপোনালোকে অলপ পঢ়া শুনা কৰি ৰাখে তেতিয়াহ'লে আপোনালোকে দেখিব যে আপোনালোকৰ সেই দিনৰ চৰ্চাখিনিয়ে আন দিনতকৈ ক্লাছটো ইণ্টাৰেষ্টিং কৰি পেলাব আজি নতুন ল'ৰা ছোৱালীয়ে দেখিব যে ইয়াত কিবা এটা নতুন আছে এই নতুনখিনিক যেতিয়ালৈকে আমি বিচাৰি থাকিব পাৰিম প্ৰযুক্তিৰ যেতিয়ালৈকে আমি ব্যৱহাৰ কৰি থাকিব পাৰিম আমাৰ ক্লাছ ইণ্টাৰেষ্টিং হৈ থাকিব ল'ৰা ছোৱালীয়ে প্ৰাইভেট স্কুলত যোৱাৰ কাৰণে অলপ সময় চিন্তা নকৰে মই এতিয়া মোৰ নিজৰ স্বাৰ্থৰ এটা কথা কৈছোঁ আপোনালোক এ প্লাছ পালে নেক্সট আপোনালোকে কি পাব পাৰিব অহা বছৰো এ প্লাছ পাব পাৰিব তাৰ পিছৰ বছৰো এ প্লাছ পাব পাৰিব মই আপোনালোকক এটা দায়িত্ব দিওঁ অলপ দায়িত্বটো স্বাৰ্থপৰ ধৰণৰ যে আপোনালোকৰ গাঁৱৰ কাষৰ 3 কিলোমিটাৰ দূৰত থকা প্ৰাইভেট স্কুলবিলাকত ষ্টুডেণ্ট আপোনালোকে নোহোৱা কৰি দিব পাৰিবনে নাই পাৰিবনে নাই এই কামটো মোক কৰি দিব লাগে ঠিক আছে বাবা হাত দাঙিছে একদম হৈ যাব না আচ্ছা আপোনালোকে এটা যত্ন কৰক যে কাষৰ প্ৰাইভেট স্কুলকেইখনত কি আছে তাতে কিয় ল'ৰা ছোৱালী গৈ আছে অকণমান ৰিচাৰ্চ কৰক কৰি পেলাই নিজৰ স্কুলকেইখন তেনেকৈ আপোনালোকে
সজাবর কারণে যত্ন করেন আপনাদের এক স্টেপ আগুয়াই গেল বেলেগ স্কুলত এই যে 4,841 স্কুল আমি অল্প বেলেগত আগুয়াই গলো বেলেগ আমি আরো আন সকলকে চেষ্টা করি অহাবার এ প্লাস করার কারণে নেক্সট ইয়ার আপনার কম্পিটিশন হব লাগে গুণোৎসব তো এ পালেই এতিয়া আপনাদের যে 25,000 টাকা পাইছে প্রথম কালি আপনাদের গৈ পেলাই ধুনিয়া সাইনবোর্ড খন ধরলক মই স্কুল মূর স্কুল খনের নাম কইছো নতুন শরণিয়া প্রাথমিক বিদ্যালয় সাইনবোর্ড খন আছে কালি গৈ সাইনবোর্ড খন ধুনিয়া করে দিব নতুন শরণিয়া প্রাথমিক বিদ্যালয় উইদিন ব্যাকেট গুণোৎসবত এ প্লাস গ্রেড প্রাপ্ত বুঝি পালেনে পুরোনা সাইনবোর্ড খন কালি 25,000 টাকার খরচর প্রথম কাম এইটো কারণ এতিয়া আপনার এম এ হয়ে থাকা নাই আজি আপনার ডক্টরেট ডিগ্রি পাই গেল হয় না নয় গতি মই যে নামর আগত শ্রী লিখেছিল এতিয়া ডক্টরেট লিখো কালির আপনাদের নিজের স্কুলখনের সাইনবোর্ড খন বদলাই দি লিখিব যে গুণোৎসবত 2022 সনের গুণোৎসবত এ গ্রেড প্রাপ্ত দুজন স্টুডেন্ট এক্সট্রা আহিয়ে যাব অহা বছর আহিব নে নাই নিজের ঢোলটো পিটিব লাগিব যে আমি বেলেগতক ভাল করেছো হয় না নয় আর এই 25,000 টাকাও কেনেকে খরচ করিব লাগে আমি আপনার কোয়া নাই কিন্তু আপনাদের স্কুলত অকনমান খোয়া পানি করে দিও কাষর এল পি স্কুল গিয়ে চাই হোক প্রাইভেট খনত কি আছে বোলে তাত এজন মিউজিকর টিচার আছে ঠিক আছে আপনাদেরকেও গিয়ে কথা পাত গাঁর কাষর ভাল ছালী এজনীক যে বাবা তুমি মূর স্কুলত আহিবা মই তোমাক মূল ফান্ডর প্রায় 200 টাকা দিম কিন্তু মাহত চারিদিন আহি মূল লড়া ছালীখিনিক তুমি গান অল্প শিকাই দিবা কোনোতো আপত্তি না আপত্তি আছে জানো একে সরুতে হয়ে গেল বোলে গাঁর কাষর লড়াটা খুব ফুটবল খেলে বোলে মূল লড়া ছালীকেটাকো তুমি অল্প শনিবারে আহি ফুটবল খেলাই দিবা বোলে অমুকর ঘরের মধুরিয়ামর পুলিজোপা খুব ভাল খুব ধুনিয়া মধুরিয়াম বোলে তারে সস এটা আনি পেলাই মূল স্কুলত মই রুই দিওছো লড়া ছালী মূর তাতে মধুরিয়াম খাব বেলেগর ঘর খুয়াকই এই টাকাখিনির আমি অকনমান এনেকে উচিত ব্যবহার করো কেনেকে ব্যবহার করিব লাগে আমি কোয়া নাই যাতে আমার স্কুলখন বেলেগতক অলপ বেলেগ হয় অহা বছর যাকে গুণোৎসবত আজির এ প্লাস পাবিলাকে যদি অহাবার এ প্লাস পাই তেতিয়ালে আমি তেওঁলোক 50,000 টাকা কই দিম এইবার 25,000 দিছো দুবার পালে 50,000 টাকা দিম টাকাতো কি আর আপনাদের স্কুল কেখন ডেভেলপ করক বেলেগতক স্কুল কেখন ডেভেলপ করক যাতে এটা সময়ত আমি আপনার স্কুল কেখনক মডেল স্কুললৈকে আমি আগবাই লৈ গৈ থাকিব পাৰো শিক্ষকৰ অভাব আছে লাহেকৈ আপনার এই 4,000 স্কুল যেতিয়া দুটা বছর আপনার একেলগে গুণোৎসব পাব এ প্লাস পাব লাহেকৈ আমি আপনার স্কুল কেখন এনালাইসিস করিম যে এই স্কুলখনত এজনকৈ আৰু আমি শিক্ষক দিয়ার ব্যবস্থা করো ঠিক আছে আর কোনোবা যদি পতি হাজবেন্ড আছে ওয়াইফ দূরত আছে ওয়াইফ গৰাকীকো লৈ আহিব আপনার স্কুলত মোর কোনো অসুবিধা নাই দূরত থাকিলে লৈ আহিব ধুবুরী নগাঁওত থাকিলে লৈ আহিব মোর কোনো অসুবিধা নাই এইবার এটো সুবিধা নিদিও ট্রান্সফারৰ পোর্টেলটো চলি আছে অহা বছর আপনার মই এইটো সুবিধা দিম যে এই 4,000 খন স্কুলে যদি দ্বিতীয়বারও আপনার গুণোৎসবত এ পাই আপনার শিক্ষক আর আপনার পছন্দর মতে এজন শিক্ষক আনা আমি আপনার কই দিম যে আপনার যতে আছে আপনার আনক খালি আনার আগতে শিক্ষকজনের কন্টেক্ট করে লৈ আহিব যে আমার স্কুলখন কিন্তু সবচে ভাল হব লাগিব মই আৰু আজি এটা কথাটা সরু করে ঘোষণা করে দিছো মই 17 সনতো কৈছিলো কিন্তু কোভিডৰ কারণে মই করব নোৱাৰিলো যিকেইখন বিদ্যালয়ে গুণোৎসবত দুটা বছর এ প্লাস করে পাই থাকে সেই স্কুলত যদি সর্বশিক্ষাত কোনোবা স্টেট পুল বা কন্ট্রেকচুয়াল টিচার আছে তেওঁলোকক আমি ডাইরেক্ট রেগুলারাইজ করে দিম হব দুবছর হব লাগিব আর এনেও মোর কিবা কিবি ইচ্ছা আছে সবক করা কিন্তু আপনার আগত করে দিম যে এইখানে স্কুলত এ প্লাস দুবছর একেলগে পালে সেখানে এইবার যিখিনি এ প্লাস পালে হিঁতক ট্রেন্সফার ট্রেন্সফার যাব হাক দিব যে বেশি লাগি থাকিলে নেক্সট স্কুল গেলে তো এই রেকর্ড নাপাব
এইবাৰো যেতিয়া এ প্লাছ পালে, অহাবাৰো এ প্লাছ পালে, তেতিয়া সেই টিচাৰ কেইজনক আজি মই ৰাজহুৱা কৰি কৈ দিছো যে এক দিনত ৰেগুলাৰাইজেশ্যন হ'ব। এইটো আজিয়ে মই কৈ থৈ দিছো। আৰু এই বছৰ গুণোৎসৱটো আহিয়ে গ'ল, কেতিয়া ডিচেম্বৰ নহয় জানো ৰণুজা, জানুৱাৰীত আহিয়ে গ'ল, বিহু ৰেগুলাৰাইজেশ্যনৰ কাগজ লৈয়ে বিহু খাব পাৰিব, হয়নে নহয়? গতিকে আপোনালোকে খুব ধুনীয়াকৈ এই স্কুলখিনিক জানুৱাৰীৰ কাৰণে একেবাৰে সাজু কৰি ৰাখক, দুবাৰ এ প্লাছ পাব লাগে। আৰু মনত এটা প্ৰতিজ্ঞা লৈ যাওক যে কাষৰ প্ৰাইভেট স্কুলকেইখনক আমি কম্পিটিশ্যন দিম। এইবাৰ আপোনালোকৰ তাত যেতিয়া গুণোৎসৱ যাব, মই গুণোৎসৱৰ ইনভেজিলেটৰ কেইজনক ক'ম যে কাষত আশে পাশে কি প্ৰাইভেট স্কুল আছে অলপ চাই আহিবি, যাতে তৃতীয় বছৰ আমি সেই প্ৰাইভেট স্কুলখিনিত অলপ হ'লেও, দুজন হ'লেও ষ্টুডেণ্ট কমিছেনে নাই, গভৰ্ণমেণ্ট স্কুলত দুজন হ'লেও স্কুল বাঢ়িছেনে নাই, আমি যাতে অকণমান চাব পাৰোঁ। এটা নিৰ্দেশ নহয়, ডাইৰেকশ্যনো নহয়, এটা অনুৰোধ। কিন্তু এই অনুৰোধটো কৰাৰ আগতে মোৰ মনত অলপমান নিজৰো মই ভাল পোৱা নাই, কাৰণ ইয়াত মোৰো অলপ প্ৰব্লেম আছে। তথাপিতো আপোনালোকৰ ল'ৰা ছোৱালী যদি অসমীয়া মিডিয়ামত পঢ়ি আছে, ইংৰাজী মিডিয়ামত পঢ়া নাই, তেতিয়াহ'লে লাহেকৈ নিজৰ স্কুলখনত লৈ অহাৰ চেষ্টা কৰিব। যদি ইংৰাজী মিডিয়ামত আছে, মই জোৰ নিদিওঁ, কাকো মিডিয়াম টিডিয়াম চেঞ্জ কৰিবৰ কাৰণে মই পৰামৰ্শ নিদিওঁ, নিজৰ ল'ৰা ছোৱালীজন স্কুলত থাকিলে পঢ়াবৰ কাৰণে মনটো আৰু ভাল লাগিব। এই লাহে কৰি, মই আজিয়ে বৈপ্লৱিক কৰিব কোৱা নাই, লাহে কৰি আমি অসমৰ শিক্ষক সমাজক প্ৰেৰণা দিব লাগিব যে তোমালোকে নিজৰ ল'ৰা ছোৱালীখিনিক নিজৰ স্কুলখনতে যদি ৰখা আৰম্ভ কৰা, নিজে নিজে এডুকেশ্যনটো বহুতখিনি আগবাঢ়ি যাব। কাৰণ দেউতা মাৰ শক্তি, শিক্ষক শিক্ষয়িত্ৰীৰ শক্তি, দুয়োটাই যেতিয়া লাগি যাব, আদিগুৰু বিদ্যাগুৰু দুয়োটা এক জেগাত সোমাই যাব, তেতিয়াতো স্কুলে ভাল কৰিব, হয়নে নহয়? গতিকে আজিয়ে মই কোৱা কোনো এইটো নিৰ্দেশো নহয়, এটা মাত্ৰ আপোনালোকক মই এটা হায়াৰ গ'ল এটা দিলোঁ যে এই গ'লটো আমি কেতিয়াবালৈকে কৰিব পাৰিম নেকি। যদি দহ পাঁচজনেও কৰোঁ, লাহে লাহে আমাৰ সমাজত এনেকুৱা এজনে ফটোষ্টেট খুলিলে চবেই ফটোষ্টেট খুলিলে, হয়নে নহয়? গতিকে এজন দুজনে ব্যতিক্ৰম হ'ব আৰম্ভ কৰিলে সকলো ব্যতিক্ৰম হ'ব আৰম্ভ কৰিব। শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, আমাৰ নিপুণ অসম মিছন আৰম্ভ হৈছে। এই মিছনটোৰ জৰিয়তে আমি ল'ৰা ছোৱালীক খুব ফাষ্ট লাৰ্ণিং কৰাব পাৰোঁ। যিবিলাক কনচেপ্ট বুজি নাপায়, কথা আমাৰ লিখা কথা যিবিলাক বহুত আমাৰ সমস্যা আছে, ইয়াৰ ওপৰত আমাৰ যিখিনি ষ্টাডি মেটেৰিয়েল সেইখিনিও আমি আপোনালোকলৈকে পঠাম। নিপুণ অসম যিটো আমি কাম হাতত লৈছোঁ, এই কামটোক অকণমান আপোনালোকে ছিৰিয়াছলি কৰাৰ কাৰণে আৰম্ভ কৰক, তেতিয়া আমাৰ ল'ৰা ছোৱালীখিনি বহুত। আজি আমাৰ অসম চৰকাৰৰ হৈ আমি আপোনালোকক অভিনন্দন জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। এই জ্ঞান আৰু বিদ্যালয়ৰ মন্দিৰ, যাক জ্ঞান আৰু প্ৰজ্ঞাৰ মন্দিৰ, আপোনালোকৰ সাধনাৰ ফলত নিৰ্মাণ হৈছে, তাক আপোনালোকে তলত পৰিব নিদিব। ইয়াক যিমান পাৰে ওপৰত লৈ যাওক, তলত পৰিব নিদিব, যাতে কালি পৰহি আপোনালোকৰ স্কুলত গুণোৎসৱ যোৱাৰ প্ৰয়োজনে নাই, যে এনি ডে এনি টাইম আহক, আমি সদায় ৰেডি। এই ধৰণৰ পৰিৱেশ এটা আমি নিৰ্মাণ কৰিব লাগিব। আমাৰ ইয়াত ডক্টৰ বিজয়া চৌধুৰী আৰু ওম প্ৰকাশ আছে। মই অনুৰোধ কৰিম যে এই 4,441খন স্কুলৰ বাবে এটা গুণোৎসৱত যাওঁতেও বা তেওঁলোকৰ অভাৱ অভিযোগ তেওঁলোকে ক'ব পৰা এটা গুণোৎসৱ এ প্লাছ পোৱা স্কুলখিনিৰ কাৰণে এটা বেলেগ কৰি পৰ্টেল এটা আৰম্ভ কৰক, যাতে তেওঁলোকৰ কথাখিনি তেওঁলোকে ক'ব পাৰে আৰু আমিও তেওঁলোকক যিমান পাৰোঁ তেওঁলোকৰ সমস্যাসমূহ সমাধান কৰি দিব পাৰোঁ। শিক্ষা বিভাগক মই এটা আহ্বান জনাম, লাহে লাহে আমাৰ পাঠ্যক্ৰমবিলাকত এটা পৰিৱৰ্তন কৰিব লাগে। কেনেকুৱা, যে আজি আমাৰ অসমীয়া মাধ্যমৰ প্ৰতিখন বিদ্যালয়ত প্ৰত্যেক বিজ্ঞান আৰু অংকৰ কিতাপত ইংৰাজী প্ৰতিশব্দৰ ব্যৱহাৰেৰেহে এইবাৰ আমাৰ টেক্সটবুকখন উলিয়াব লাগে। অকল ইংৰাজী প্ৰতিশব্দ নহয়, ক'ৰবাত ক'ৰবাত হিন্দীৰ প্ৰতিশব্দটো আমি ব্যৱহাৰ কৰিব লাগে, কাৰণ আমাৰ ল'ৰা ছোৱালীক অকল আমি শদিয়াৰ পৰা ধুবুৰীত নহয়, মাধ্যম আমাৰ
যত যেনেকে আমি দুখন কিতাব বিজ্ঞান অঙ্ক আমি পড়াব খুঁজছো ইংরাজিত, সি এটা বেলেগ এটা প্রয়াস। কিন্তু অসমীয়া মাধ্যম বঙালী মাধ্যমৰ কিতাপতো আমি লাহেকৈ টেক্সটবুক বিলাকত ইংরাজী প্রতিশব্দ বিলাক ব্যবহার কৰি যাব লাগে, যাতে আমাৰ লৰা ছোৱালীয়ে যি সময়তে নেকি বহল পৃথিৱীলৈকে যাব লাগে তেওঁলোকে যাতে কষ্ট নাপায়। স্পোকেন হিন্দী আমাৰ বাবে খুব প্ৰয়োজনীয়, সেইকাৰণে আমাৰ কিতাপত অসমীয়া প্ৰতিশব্দ হিন্দীটো আমি ব্যৱহাৰ কৰা আমি জানিব লাগে। অন্তত দুই এটা পাঠ্যক্ৰমত আমি অসমীয়া আৰু ইংৰাজী প্ৰতিশব্দ ব্যৱহাৰ কৰিলোঁ, দুই এটা পাঠ্যক্ৰমত আমি অসমীয়া আৰু হিন্দী ব্যৱহাৰ কৰিলোঁ, আমাৰ ল'ৰা ছোৱালীৰ জ্ঞান বহু পৰিমাণে বাঢ়ি যাব। মিডিয়াম অসমীয়াই থাকিব, কিন্তু অন্তত আমি যেতিয়া ল'ৰা ছোৱালীক গণিত বুলি শিকাম, গণিতৰ পুথি উইদিন ব্ৰেকেট মেথামেটিক্স লিখা থাকিলে ল'ৰা ছোৱালী বহুত আগবাঢ়ি যাব পাৰিব। লগত যিবিলাক জাগাত বিজ্ঞানৰ কিতাপত গছ জন্তুৰ নাম আছে, তাৰ লগত তাৰ বোটানি আৰু জিঅ'লজিকেল নামটো উইদিন ব্ৰেকেট দিয়াৰ বাবে আমি আৰম্ভ কৰিব লাগে। তেতিয়াহ'লে ল'ৰা ছোৱালীৰ এটা নতুন, আজি আমি মানুহ লিখি আছোঁ, ক'ৰবাত লিখি দিয়ক হিমোচিপিয়েন্স বুলি। ই মানুহৰ জ্ঞান বহু পৰিমাণে, কিতাপখন বহুত ইণ্টাৰেষ্টিং কৰি তুলিব। সেইবাবে মই আমাৰ স্কুল এডুকেশ্যন ডিপাৰ্টমেণ্টক আহ্বান জনাম যে আমাৰ টেক্সটবুকখিনি এটা ট্ৰেন্সফৰ্মেশ্যনৰ মাজেদি লৈ যাব লাগে। মেক্সিমাম অসমীয়াত আমি ব্যৱহাৰ কৰা শব্দৰ লগত বিজ্ঞানৰ প্ৰতিশব্দবিলাকো আমি ব্যৱহাৰ কৰিব লাগে বিজ্ঞানৰ পাঠ্যপুথিত। ছ'চিয়েল মাধ্যম বা আন যিবিলাক টেক্সটবুক আছে তাৰ লগত ইংৰাজী আৰু হিন্দীৰ প্ৰতিশব্দবিলাকো উল্লেখ কৰি থ'ব লাগে, যাতে আমাৰ ল'ৰা ছোৱালীয়ে ভাবিব বাধ্য হয় যে কাষৰ ইংৰাজী স্কুলখনতকৈ মই বেছি ভাল শিক্ষা আমাৰ স্কুলখনত লাভ কৰিব পাৰোঁ। মই আৰু এটা আপোনালোকক ব্যক্তিগত অনুৰোধ কৰিম, দুটা বস্তুত কম্প্ৰমাইজ নকৰিব। খুব মনটো বেয়া লাগে যেতিয়া মই অভিযোগ শুনো যে স্কুল ইউনিফৰ্মত বোলে কোনোবা শিক্ষক শিক্ষয়িত্ৰীয়ে ভালকৈ স্কুলৰ ইউনিফৰ্মটো দিয়া নাই। অকণমান আপোনালোকে নজৰ দিব যে অন্ততঃ আপোনালোকৰ স্কুলকেইখনৰ যাতে ইউনিফৰ্মৰ কোৱালিটিটো খুব ভাল হয়। ইউনিফৰ্মৰ পইচা আপোনালোকৰ তাতে ইতিমধ্যে আছেই, কিবা এটা ইনষ্ট্ৰাকশ্যন দিয়া কথা আছিল, দিলে নে নাই মই ক'ব নোৱাৰোঁ, বা নাই দিয়া যদিও দি দিব। এইবাৰ আপোনালোকে ইউনিফৰ্মখিনি অকণমান কোৱালিটিটো মেইনটেইন কৰাৰ কাৰণে, উইদিন ডেট মানি আপোনালোকে অলপ কোৱালিটিটো মেইনটেইন কৰাৰ কাৰণে চেষ্টা কৰক, যাতে গুণোৎসৱ এক প্লাছ বুলি চাইনবোৰ্ডত লিখা স্কুলত সোমালেই মানুহে যাতে অলপ বেলেগ ভাবিব আৰম্ভ কৰে যে ইয়াত ইউনিফৰ্মযোৰো বেলেগ, মিড ডে মিলৰ কোৱালিটিটো অলপমান ইম্প্ৰুভ কৰি লওক, যাতে আপোনালোকৰ স্কুলকেইখনত গ'লেই বেলেগ স্কুলতকৈ আমি যাতে অলপ হ'লেও কিবা পৰিৱৰ্তিত ব্যৱস্থা এটা দেখা পাম। পাৰিম নে নোৱাৰিম? বৰ ঢিলা কৰি কৈছে, প্ৰব্লেম আছে নেকি ইউনিফৰ্মত? পাৰিম, পিছৰ ফালে পাৰিম নে নাই? পাৰিম, মই ক'ৰবাত ক'ৰবাত গ'লে আপোনালোকৰ স্কুলবিলাকত যাম, খালি ইউনিফৰ্মটো চাম আৰু মিড ডে মিলটো চাম, যিমান পাৰে ভালকৈ কৰিব, হ'ব? মই এইকেইটাই আপোনালোকক ক'লোঁ, আৰু আপোনালোকক আজি এটা কাকোতো আমি মৰম কৰি মাতা নাই, এচিভমেণ্টৰ কাৰণে মাতিছোঁ, কৃতিত্বৰ কাৰণে মাতিছোঁ। এইটো এটা বহুত ডাঙৰ কথা জীৱনত, এনেই ঘৰত কাৰোবাৰ ঘৰত চাহ খাব গ'লোঁ ভাত খাব গ'লোঁ বেলেগ কথা, কিন্তু মই কিবা এটা পোৱাৰ কাৰণে মোক মাতিছে, আমাৰ ই ব্যক্তিগত সফলতা আৰু আপোনালোকৰ সমগ্ৰ শিক্ষানুষ্ঠানখন আজিৰ দিনত এটা নতুন সফলতাৰ এটা প্ৰেৰণাৰে এটা নতুন মন্ত্ৰৰে আজি আপোনালোক দীক্ষিত হ'ল। বিদ্যালয়লৈকে ঘূৰি যাওক, বিদ্যালয়খন জ্ঞান আৰু প্ৰজ্ঞাৰ মন্দিৰ হিচাপে নিৰ্মাণ কৰক, যাতে আমি বহুত মানৱ সম্পদ এই বিদ্যালয়সমূহৰ পৰা নিৰ্মাণ কৰিব পাৰোঁ। আজিৰ সুশাসন দিৱসত এই কথাখিনি আমি মনত ৰাখিম। পুনৰবাৰ আপোনালোকৰ ব্যক্তিগত কীৰ্তি সফলতা, আপোনালোকৰ সতীৰ্থ শিক্ষকসকলৰ কীৰ্তি আৰু সফলতাৰ বাবে আপোনালোকক ধন্যবাদ জনাই মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ, জয় হিন্দ, বন্দে মাতৰম। আপোনাৰ সুচিন্তিত
গুণোৎসৱে অসমৰ শিক্ষক শিক্ষাৰ্থী আৰু সামগ্ৰিকভাৱে বিদ্যালয়ৰ